guys, welcome to our channel. আশা কৰো আপোনালোকে সকলোৱে ভালে আছে। আমি বহুত দিন মূৰত ভিডিঅ'টো আপলোড কৰিব লগা মোটামুটি প্ৰায় এবছৰ মানে হৈ গ'ল চাগে। আমাৰ এক্সাম চলি আছিল যাৰ ফলত আমি এই ভিডিঅ' ব্লগছ দিব পৰা নাছিলোঁ। আজি আপোনালোকে গমেই পাইছে চাগে আমাৰ থাম্বনেইলটো দেখি যে কিহৰ ওপৰত আমি আজি ভিডিঅ' বনাবলৈ ওলাইছোঁ। গাইজ আমি কি গাড়ী ললো আপোনালোকক সকলোকে দেখাম আজি লাষ্টলৈ ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো ভাল লাগিছে যদি লাইক শ্বেয়াৰ কমেণ্ট সাবস্ক্ৰাইব কৰিব নাপাহৰিব। সো গাইজ আমি আপোনালোকক আমাৰ গাড়ীখন দেখাম তো লেটস গো। বলক So guys, ikhoni amar new cars, Safari. The mui fitor dekhabo munui. Khali apunalok